ইফালে এয়া বিচনা চিচনা অলপ অলপ বস্তুবোৰ ভৰোৱা হৈছে লাহে লাহে আৰু এইখিনি বেচিজিল হৈ আছে আপোনালোকে নাভাবিব যে ইমান লেতেৰা কৰি থৈছে বুলি একচুৱেলি নহয় গোটেই ঘৰতো লেতেৰা হৈ আছে কাৰণ এয়া চাওকচোন এফালে পাকঘৰৰ কাম চলি আছে ঢেলাই কৰিব লৈছে আৰু এইবোৰ পলিচ মাৰি আছে সেইকাৰণে আৰু বাকী আমাৰ ৰুমটো যিহেতু অকল ঢেলাইহে কৰি থোৱা আছিলে সেইকাৰণে বাকীখিনি অলপ মিহি কৰি দিছে মানে সেইকাৰণে ফ'ল' কৰি দিছে আৰু সেইটো কাৰণে আৰু এয়া চাওক ভণ্টি দুজনীয়ে ধুনীয়াকৈ জেতুকা চিঙিয়া চিঙি পাছফালে আহি পেলাই আৰু মনে মনে মই ভিডিঅ' কৰি আছোঁ সিহঁতকেইজনীয়ে মানে খুব লাজ কৰে এনেকৈ ভিডিঅ' চিডিঅ' বনাবলৈ উঠিবলৈ আৰু আমাৰ অকল এজোপা জেতুকা বুলিয়ে নহয় আৰু দুজোপা জেতুকা আছে এয়া মই অলপহে আপোনালোকক দেখুৱাই দিলোঁ আৰু ফাইনেলি এয়া চাওকচোন এই পিঠা খুন্দি আছে একেবাৰে সন্ধিয়া হৈ গৈছেগৈ সন্ধিয়ালৈকে সিহঁতি আহি পিঠা খুন্দি আছে ৰাতিপুৱাৰ পৰা শুই থোৱাৰ পৰা আহিছে মানুহ আমাৰ ঘৰত পূৰা বিহু লাগিছে একদম ঢেঁকীৰ গুমগুমনি আজিকালি শুনি পাব নায়েই তেনেকৈ আকৌ এয়া ওচৰতে থকা নবৈ জনী আহিলে আহি পেলাই ক'লে যে বোলে জেতুকাও পিচিব আছে সেইকাৰণে উপায় নাই আৰু এয়া পকাতে এনেকৈ বস্তা পাৰি দিছোঁ নহ'লে লেতেৰা হৈ জেতুকা পিচিলে তেওঁ মই কিন্তু লগাব নাপায় বোলে এইবাৰ তাৰপিছত এয়া মানুহজনৰ কি ক'ম আৰু এইবাৰ বিহু খোৱা নহ'লেই হয় তেওঁ এটা সৰুকৈ এক্সিডেণ্ট হ'ল বহুত বেছি মনটো বেয়া লাগিছে সৰুকৈ এক্সিডেণ্ট হৈছে যদিও দুখ পাইছে বহিকত কিন্তু বেচেৰা উপায় নাই তথাপিও নিজৰ দায়িত্বৰ খাতিৰত বিহু বজাৰটো কৰিবই লাগিব সেইকাৰণে সি লগৰ এটাৰ লগতে বজাৰলৈ গৈ বজাৰ আনিছে আৰু এতিয়াও বহুতখিনি বস্তু আনিব থাকিলে কাপোৰ কানি আমি কাইলৈ যিহেতু যোৱা কথা আছে আকৌ বজাৰলৈ এতিয়া বাকী সেইবোৰ বস্তুকে লৈ আনিলে আৰু মোলৈ এয়া দহি কচু লৈ আনিলে দহ কচুৰি আৰু ইয়াত ধুনীয়াকৈ তাকে বোলো মই খাবৰ কাৰণে লৈছোঁ আৰু ই কৈছে যে খাই খাই থকা বুলি